Hello friends, কি খবৰ আপোনালোকৰ আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছো। আজি মই একেবাৰে সহজ কেইটামান এক্সাৰসাইজ দেখুৱাই দিম যিটো আপোনালোকে ঘৰতে সহজতে কৰিব পাৰিব আৰু জিমত বা বাহিৰত গৈ কেনে কৰাৰ প্ৰয়োজন নাই, ঘৰৰ ভিতৰতে কৰিব পাৰিব, নহলে খোলা ঠাইত কৰিব পাৰিব আৰু মহিলাসকলৰ বাবে বেছিয়ে ভাল হ'ব। কিন্তু পুৰুষেও কৰিব পাৰিব। একেবাৰে 14 দিনত এইকেইটা যদি এক্সাৰসাইজ কৰে তেনেহ'লে 14 দিনতে আপোনালোকে ৰিজাল্ট পাব। সো বলক তেনেহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ।
যদি এক্সাৰচাইজ কেইটা ভাল লাগিছে বা ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ কমেণ্ট কৰিব আৰু পাৰিলে ছাবস্ক্ৰাইবো কৰিব বেল আইকন বাটনটো টিপি দিব আৰু যদি মোৰ পেজত আছে তেনেহ'লে মোৰ পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব থেংক ইউ সকলোৱে সুস্থ থাকক সুখী থাকক আৰু হেল্ডি থাকক আৰু এক্সাৰচাইজ কেইটা যদি কৰে আপোনালোকে ঘৰতে সেইটোৱে আশাৰে আকৌ নতুন ভিডিঅ' আৰু নতুন এক্সাৰচাইজ কেইটামান লৈ পুনৰ আপোনালোকৰ আগত উপস্থিত হ'ম চ' আজিলৈ বাই বাই টেক কেয়াৰ